গুড মর্নিং সকলকে এটা নতুন ভিডিওলে স্বাগতম জানাইছো। আজি বতৰটো ৰাতিপুৱাৰ পৰা বৰখন দিছে। বৰ্তমান পৰিবেশ পৰিস্থিতিত সকলো মিছা হৈ পৰিছে। এতিয়া চাৰিও দিশে কেৱল মিছা প্ৰবঞ্চনা ঠক এইবিলাকে ভৰি পৰি। গতিকে আহক আমি আজিৰ পৰা সংকল্প লওঁ, আমি কেৱল সঁচা কম, সঁচা শিকাম আৰু সঁচাত থাকিম। অ ঝৰ্ণা, ভয় লাগিছে নাই? কাকা ভয় লাগিছে? পূৰ্ণিমা ভয় লাগিছে? ৰিজাল্ট দিয়া দিনাখনৰ পৰিৱেশ এই ভিডিঅ'টো অৱশ্যে দিবলৈ থাকি গৈছিলে। ইহঁতিবোৰ এতিয়া ওলাই গ'ল, বাকীখিনি অৱশ্যে থাকি গ'ল। এইটোখিনিয়ে কোনে কোনে ক'ত ক'ত এডমিশ্যন ল'লে সকলোৰে কথা এতিয়াও গম পোৱা নাই। পূৰ্ণিমা ভাল লাগিছে? কষ্টৰ পাছত সফল হোৱাৰ আনন্দৰ চকুলো এয়া। বাই বাই, যাওঁ দেই, বাই বাই মুনুমা, বাই বাই। আপোনালোক হয়তো সকলো ভালে আছে, আমিও ভালে আছোঁ। এতিয়া ওলাইছোঁ মই স্কুললৈ। এইটো শিক্ষাবৰ্ষৰ আজি প্ৰথম দিন, আৰু প্ৰথম দিনটোৱে হৈছে 1 এপ্ৰিল। আজি বোলে মিছা কথা কোৱাৰ দিন, কিন্তু আমি সকলোৱে আহক এটা সংকল্প লওঁ যে মিছাৰ পৰা আমি আঁতৰত থাকোঁ। কাৰণ আজি গোটেই দুনিয়াখনেই মিছা হৈ পৰিছে, চাৰিওফালে ঠক প্ৰবঞ্চক। গতিকে মিছা কথা কোৱাৰ এটা দিন হিচাপে আমাক কোনো এটা দিনেই নালাগে। নৱপ্ৰজন্মক আমি নতুন বাট দেখুৱাই শুদ্ধ পথেৰে আগবঢ়াই নিব পৰাটোহে আমাৰ আচল সংকল্প হোৱা উচিত। সকলো ভালে থাকক, সকলো কুশলে থাকক, চাই থাকিব আজি ভিডিঅ'টো। নতুন ষ্টুডেণ্টবোৰ আহিব, সেইকাৰণে গেটৰ সন্মুখতে দুগছি বন্তি ধূপকাঠিৰে সৈতে আৰু এইকেইটা লোটা দেখিছেনে, তাত পানী ভৰাই পেলাই এনেকৈ ৰাখি দিছোঁ যাতে সিহঁতি ভৰ্তি কলহ দুটাৰ মাজেৰে, ধূপ বন্তিৰ মাজেৰে স্কুলত প্ৰৱেশ কৰিব পাৰে। বেলুন ফুলোৱাত ব্যস্ত। আমাৰ অসমীয়া সমাজত উৰুলি দিলে মংগল ধ্বনি বুলি কোৱা হয়। এই মংগল ধ্বনিৰে বন্তি প্ৰজ্বলন কৰিলে আমাৰ প্ৰধান শিক্ষক মহোদয়ে, তাৰপিছতে কিছু গীত নৃত্যৰে আজি এটা সুন্দৰ অনুষ্ঠান হ'ল। নতুন ছাত্ৰ ছাত্ৰীসকলৰ লগত পুৰণা ছাত্ৰ ছাত্ৰীসকলৰ কৰমৰ্দন অনুষ্ঠানটিৰ পাছতে এই সভাতে স্থানপ্ৰাপ্তসকলকো বঁটা প্ৰদান কৰা হয়। অভিনন্দন মৌচুমী, আমাৰ নৱাগত শ্ৰেণীকক্ষ মুকলি কৰা হৈ গৈছে। মই অমুক হওঁ বোলে মই এজন ডক্টৰে হওঁ বা এজন বিজ্ঞানী হওঁ বা এজন মই ভাল যি হওঁ, ভাল সংগীতজ্ঞ হওঁ বা এজন ভাল খেলুৱৈ হওঁ, যিয়ে হ'বলৈ নিবিচৰা, কিন্তু সৰুতেই তোমালোকে সপোন দেখিবলৈ, আৰু সপোন দেখিলেও সপোন থাকিলে নহ'ব। তোমালোকে এই সপোনটো মই আকৌ সপোন বুলিবলৈ নহ'ব, তাক কাৰ্যকৰী কৰিবলৈ তোমালোকে লাইন হৈ যোৱা এইফালৰ পৰা। এইটো তাত নহয় নহয়, এইটো কাপোৰ ধোৱাহে, এইটো কাপোৰত ধুনু ধুনু গোন্ধ আহে। বটল দদৰ ওচৰত অকমান খাই লোৱা, শেষ হৈ গ'ল দেই। হাই কৈ দিয়া, হা হাই। অ বা, কোনজনী বা? সেইজনী বা চেংদাং, কোনজনী? সেইজনী ভাল ছোৱালী, কোনজনী ধুনু ছোৱালী? সেইজনী মা, কোনজনী মা? এজনী আইতা, সেইজনী। আৰু বৰমা
এজনী সব জানে সবকে চিনি পায় নামিব হলে কাণখন খজুৱালে মানে পাতি দিব জনা হৈছে কিমান আৰাম ল'ব জনা হৈছে চাওক আকৌ এইফালেখন হ'ল নহয় তাৰপিছতে ইফালেখন পাতি দিব বন্ধাকবি ছিজনটো তাৰমানে গুচি যায় তেতিয়া এনেকৈ কেতিয়াবা খাই চাইছেনে খাবচোন এনেকৈ ডাঙৰ ডাঙৰকৈ টুকুৰাটোকো কৰি পেলাই অলপ ফ্ৰাই টাইপত এনেকৈ বনাব লাগে ইমান বেছি ভাল লাগে নহয় খাবলৈ একেখিনিয়ে বস্তু যেতিয়া কটাটো বেলেগ হয় ভজাটো বেলেগ হয় তেতিয়া টেষ্টটো বেলেগ হৈ যায় দেহা এফালে চোৱা বৰষুণ এফালে চোৱা প্ৰথম যাক বাৰিষাৰ প্ৰথম বৰষুণ যিসকলে এতিয়ালৈকে সন্তানৰ মা হোৱা নাই সেইসকলে আনৰ সৰু সৰু অকণমানি কেঁচুৱাবোৰ দেখি সৰু সৰু ল'ৰা ছোৱালীবিলাক দেখি কেৱল অনুভৱ কৰিব যে ইহঁতৰ লগত কিমান ব্যস্ত হ'ব লাগে কিন্তু যিসকলে মাক হৈছে সেইসকলে কিন্তু প্ৰেক্টিকেলি তেওঁলোকে পাইছে যে এটা সন্তানৰ লগত মাকহঁতে কিমান কষ্ট কৰে মই এইটোৱে ক'ব বিচাৰিছোঁ যে আমাকো মাহঁতে এনেকৈয়ে ডাঙৰ কৰিছিলে যি কষ্টৰে ল'ৰাবিলাকক ডাঙৰ কৰে সেই কষ্টৰে কিন্তু ছোৱালীবিলাককো মাকে ডাঙৰ কৰে পাৰ্থক্য মাত্ৰ এটাই চাওক এতিয়া হঠাতে কি কৰিলে দেখিছে নহয় পাৰ্থক্য মাত্ৰ এটাই যে ল'ৰাজন সদায় নিজৰ কাষত থাকি যায় আৰু ছোৱালীজনী সমাজৰ ৰীতি নীতি অনুসৰি সমাজৰ নিয়ম অনুসৰি আন এঘৰলৈ উলিয়াই দিব লাগে চেংনাঙক লৈ ইমানেই বেছি ব্যস্ত হ'ব লাগে এই যে মই ভিডিঅ'বিলাক বনাই আছোঁ বনাই থকাৰ সময়খিনিতো আপোনালোকে বাৰু অনুভৱ কৰিছেনে তাইৰ দুষ্টামীবিলাক চাওকচোন এডাল এতিয়া টানিলে খন্তেকতে পিছফালে গ'লেও প্ৰথম ভিডিঅ'টো আৰম্ভ কৰোঁতে দেখিলে আপোনালোকে কি কাম কণ্ডিশ্যন কৰিছিলে কি কাণ্ড কৰিলে অলপতে গৈ তাই ইফালে হামখুৰি খাই পৰিলেহেঁতেন এটা সময়ত আমাৰ ঘৰলৈ যেতিয়া আলহী অতিথি আহিছিলে তেতিয়া কয় আপুনি ইমান ধুনীয়াকৈ ঘৰখন সজাই ৰাখে সেই একেখিনি আলহী এতিয়া যদি আহে তেতিয়া হয়তো ক'ব মনটোতে ভাবিব ইছৰাম এইবিলাক চাওকচোন এইখন ইয়াৰ পৰা টানি পেলালে ইয়াত টুলখন আছিলে সেইখিনিত সেইখিনিৰ পৰা আনি থ'লেহি ইয়াত চকীকেইখন কৰিলে বেকা আৰু বটল এটা লৈ আছিলে অলপ আগতে বটল কি কৰিলা দেহা এই লাঠিডাল আমাৰ থৈ দিওঁ সেই চুকটোত এডাল টানি আলি ল'লে সেইডাল এতিয়া থ'লোগৈ সেই তাত বটলটো কি কৰিলা শুন বটলটো বটল ক'ত থলা সেইটো বটল নহয় তুমি খেলা বটলটো সেইটো দেখিলোঁ এইটো আকৌ চাব দেই এইটো বটলটো লৈ খেলি আছিলে মুঠতে এনেকুৱাই কৰি থাকে গোটেই দিনভৰ আৰু এতিয়া তাইক কি কৰোঁ এইফালে ইয়াক গেটৰ লকটো এনেকৈ মাৰি দিওঁ বন্ধ কৰি দিওঁ এইফালে দৰজাখন বন্ধ কৰি দিওঁ নহ'লে তাই সেইফালে ষ্টেপেদি গুচি যায় নতুবা এইফালেদি ষ্টেপেদি নামিবলৈ বিচাৰে এতিয়া এয়া চাওক কথা কৈ থাকোঁতে কি কৰিলে দেখিছে কিন্তু এতিয়া মই শিকাইছোঁ লাহেকৈ এনেকৈ ক'লে লাহেকৈ নামে নহ'লে নিশিকালে আকৌ কেতিয়াবা এয়া অঘটন ঘটিব নহয় তথাপিও ভয় লাগে এখন হাতে এয়া ধৰু ধৰুকৈ আছোঁ লাহেকৈ শিকিছে চাব দেই লাহেকৈ নহয় নহয় লাহেকৈ নামি দেখুৱাচোন হ'ল নামি দেখুৱা লাহেকৈ লাহেকৈ এটা ভৰি তলত ভাল ছোৱালী ৰাতি ভাত পানী খাই উঠিলোঁ আমাৰ চেংদাঙেও খালে এতিয়া খালি তাই দুষ্টামি কৰি আছে মাকক খাবলৈ দিয়া নাই মই খুচলাই মেলি এইফালে লৈ আহিছোঁ এইফালে এতিয়া চাই আছে চৰাই আৰু দুবছৰৰ পাছত আমাৰ চেংদাঙো স্কুল যাব পৰা হ'ব আপোনালোকৰ ল'ৰা ছোৱালীবিলাকক চাগে স্কুলত এবাৰ এডমিশ্যন দিয়াইছে আৰু যিবিলাকৰ আগৰ পৰা পঢ়ি আছে সেইসকলৰো চাগে ৰিজাল্ট দি 1 এপ্ৰিলৰ পৰা আৰম্ভ হৈছে কিছুমানৰ অৱশ্যে 4 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব বুলি শুনিছোঁ চৰকাৰী বিদ্যালয়বোৰ চব 1 এপ্ৰিলৰ পৰা হৈছে সকলোকে এই বৰ্ষটোৰ বাবে বহুত বহুত শুভেচ্ছা শুভকামনা জনালোঁ আপোনালোক সকলো ভালে থাকক আপোনালোকৰ সন্তানবোৰৰ পঢ়া শুনাও ভাল হওক এজন সুশিক্ষিত হৈ ভাল মানুহ হওক তাৰে কামনা কৰি আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ বাই বাই কৈ দিয়া শুন বাই বাই কৈ দিয়াচোন বাই বাই কৈ দিয়া বাই বাই